এখন সুরর নদী বেদনার চলাজু কেতিয়ানু বাবা মরণ বরখাদে অনামিকা প্রজন্মৰ পৰা প্ৰজন্মলৈ বিয়পা এক ৰদৰ ৰেঙনি ব্ৰহ্মাদি কৰি গাওক নাই মই আপোনাৰ পৰা শিকিছিলোঁ ঐ ব্ৰহ্মা আদি কৰি জীৱ জহত ও ৰাম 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 জুবিন গাৰ্গ তোমাৰ দিলে কথাৰ দৰে বকুল জুবিন গাৰ্গৰ উপজা দিনৰ বিশাল উদযাপন পোহৰৰে চাকি কচি আমি জ্বলামে এদিন জনাম জুবিনৰ বাবে জীৱন ছাৰ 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 কি হ'ল ছাৰ জুবিনক ধৰক মই গৈ দেখিছোঁ বন্ধুক এটা লৈ জুবিন একদম নাৱৰ টিঙত আজি মই পাঁচটা হলেও বাংলাদেশী মাৰিম আপোনাৰ বাবে জুবিনৰ জীৱন তুমি কি জানা নাই জুবিনৰ প্ৰথম কবিতা হেতু এখন মঞ্চত জুবিন গাৰ্গৰ জীৱনৰ প্ৰতিজন জুবিন জীৱন দেশ বিদেশত থকা দৰ্শকৰ ব্যাপক অনুৰোধত জুবিন জীৱনৰ পুনৰ সম্প্ৰচাৰ আজি নিশা 7:55 মিনিটৰ পৰা সকুৰে দিপতে নোৱাৰে।